সাম্প্ৰতিক পৰিস্থিতিৰে ৰথযাত্ৰা হ'ব কি নাই সেই এক ইণ্টৰনেম যি অৰ্ডাৰ বৰ্তমান সুপ্ৰিমকোৰ্ট পক্ষ আছে এই আধাৰ যদি আমি দেখিবা ত'লে ৰথযাত্ৰা ৰ লাগিছে তাৰ এইভল এক পৰিস্থিতিৰে কণ কৰা উচিত জগন্নাথৰ যি পুৰি থকা পৰিচালনা কমিটি পক্ষু যি সজেচন দিয়া যায় ৰাজ্য চৰকাৰ অনুপালন কৰা যোনভাৱ ভাৱে গজপতি মহাৰাজ গণমাধ্যম আগত প্ৰকাশ কৰি ৰথযাত্ৰা হবানে এক দ্বন্দাৎক স্থিতি উপজিছে তে গত কালি যিভাৱ ভাৱে পুণি পৰিচালনা কমিটৰ বৈঠক বছি ছতিচা নিযোগৰ বৈঠক বস্তু এই ক্ৰমেৰে সমসে অপেক্ষা কৰি যে পুনৰবাৰ সোমবাৰ দিন য'ত পিটিছন দাখিল কৰা গোটেই পুনৰ বিচাৰ কৰা আশা সঞ্চাৰ কৰা যে হোৱেত ৰথযাত্ৰা হৈ পাৰে বা হৈ নপৰে তাৰ এই আশা

সুপ্ৰিমকৰ্ট বোধে ভয়ভীত হৈ যায় যে দহ পন্দৰ লক্ষ লোক জমা হেৰি পুনি এই যে কৰোনা মাহমাৰী বেয়া সেইকাৰণৰ সেই বোধে এই নিষ্পত্তি নেকি কিন্তু মু ভাবি এই আমাৰ শংকৰাচাৰ্য জগতগুৰু শংকৰাচাৰ্য অ গজপতি মহাৰাজ ছতিশা নিযোগ এই আলোচনা কৰি অতি কম সংখ্যাৰে পুলিচ প্ৰশাসন দ্বাৰা হও বা সেই ছতিশা নিযোগর কিছু কার্যকর লিমিটেড লোককে হাতি দ্বারা টণেকি হলে সুদ্ধা জগন্নাথর এই যে পুণ্য রথযাত্রা বন্ধ হবার কী উচিত নুহ এবং হেলে আমি ভাবু যে কৌশি কালে দেশ রাজ্য বিঘ্ন হয়েপরে এবং আমাদের এইভাবে এক ভাবনা জাগ্রত হচ্ছে তেমন আমি কোর্ট সর্বোচ্চ ন্যায়ালয় অনুরোধ করুচু ছতিসা নিযোগ ଶଙ୍କରାଚାର୍ଯ୍ୟ ଗଜପତି ଏବଂ ଓଡ଼ିଶା ପ୍ରଶାସନର କିଛି ପ୍ରଶାସନିକ ଅଧିକାରୀଙ୍କ ସହିତ ଆଲୋଚନା କରି କଟକଣା ମାଧ୍ୟମରେ ଦର୍ଶକ ନଛଡ଼ାଯାଉ ବରଂ ଯେମିତି ରଥଯାତ୍ରା ହେଉ ପ୍ରଭୁ ରଥ ବଡ଼ଦାଣ୍ଡରେ ଥରେ ବିଜେ କରନ୍ତୁ ଏଇଟା ଆମର ଉଦ୍ଦେଶ୍ୟ ନିଶ୍ଚିତ ପକ୍ଷେ ଯାହା ଆମେ ପ୍ରତିକ୍ରିୟା ନେଉଥିଲେ ସମସ୍ତଙ୍କର ଗୋଟେ ଆବେଗ ରହିଛି ଏବଂ ସମସ୍ତେ ଚାହୁଁଛନ୍ତି ଯେ ରଥଯାତ୍ରା ହେଉ ଆଉ ଜଣେ ମଧ୍ୟ ৰচি তাকৰ প্ৰতীক নাবা যে যোনভাৱে ভাৱে গোটেই ক্লিয়ৰ হৈ যায় যে হাতী দ্বাৰা মণাযি পাৰিব কাংকিনা সেই যি আবেদন হৈছিল খাৰজ কৰি দি অলৰেডি সুপ্ৰিমকৰ্ট যিহেতু হাইকোৰ্টকৰ গোটেই নিৰ্দেশনা ৰৈছিল বৰ্তমান গোটেই আও গোটেই বিকল্প হৈ পাৰে যে সেইকাৰণে ৰৈ থোৱা যি দৈতা পাতি মানে ৰৈ যি সেৱত মানে ৰৈছিল যিমান কি জগন্নাথৰ যি নীতিকা প্ৰত্যেকদিন ৰৈ তাক সেনেকৈ অৱলম্বন কৰি সম্পন্ন কৰি থাকে তে আমি গোটেই অনুমান কৰা যায় পাৰে কি সেই মানুহি কম বিনা ভক্তরে কোভিড নাইন যেহেতু প্রক্রিয়া রয়েছে সেম বিনা ভক্তরে বড়দাণ্ডের রথ গড়িবার আবশ্যক রয়েছে বলে আপনি নাই। না যে দৈতাপতি ও সেবায়ত মানুষ করা যাবার গোটে আবশ্যকতা রয়েছে কি না নিশ্চিন্ত ভাবে আমি তো সুপ্রিমকোর্টর নায়ক নিহতি ভাবে সম্মান জনাইবু কিন্তু আমি জগন্নাথ প্রেমী হিসাবে বহু দুঃখিত যে রথযাত্রা বন্ধ করে দিয়ে হইছে কিন্তু আমি চাহুছু ভক্ত হিসাব যে রথযাত্রা হো আম লোক বিরোধ করা যাও জনসাধারণকে বিরোধ করা যাও কিন্তু দৈতাপতি মাধ্যমে তাকে রথযাত্রা করা যাও দৈতাপাতি যেমি নীতিকাঁতি করিয়া কথা রথ উপরে আমার যেমি করথা করত আছে নহলে মধ্যে মাধ্যমে অন্যান্য মাধ্যমে আমি জগন্নাথকে দর্শন করবু আমি জগন্নাথ ভক্ত হিসাবে আমি নিশ্চিত ভাবে চাহুচু যে রথযাত্রা হো আমি জগন্নাথকে পাঁচ জন প্রতিক্রিয়া নেওয়া বিশ্বজিত হচ্ছে বিশ্বজিত হব দৈতাপতি এবং যে সেবায়ত মানে অনেক আপনি জগন্নাথ সহ জড়িত ରହିଛନ୍ତି ଏବଂ ଏଭଳି ଏକ ପରିସ୍ଥିତି ଯେଉଁଭଳି ସୃଷ୍ଟି ହୋଇଛି କୋଭିଡ୍ ନାଇଣ୍ଟିନ୍ ପ୍ରକ୍ରିୟାରେ ସମ୍ପୂର୍ଣ୍ଣ ପୁରୀ ସହରକୁ ସଟ୍ଡାଉନ୍ କରାଯାଉ ଏବଂ ସଟ୍ଡାଉନ୍ କରି ସେହି ସେବାୟତ ଏବଂ ଦୈତାପତିମାନଙ୍କ ଦ୍ୱାରା ଯଦି ରଥଟଣା ପ୍ରକ୍ରିୟାକୁ ତ୍ୱରାନ୍ୱିତ କରାଯାଏ ତାହେଲେ ଏଥିରେ କିଛି ଅସୁବିଧା ହେବ ବୋଲି ଆପଣ ଭାବୁଛନ୍ତି ନା ଏଇଟା ଠିକ୍ ହେଉ ବୋଲି ଆପଣ ଭାବୁଛନ୍ତି ଶୁଣନ୍ତୁ ବର୍ତ୍ତମାନ ଏଇ ଯେଉଁ ସୁପ୍ରିମକୋର୍ଟର ଗାଇଡ଼ଲାଇନ୍ ଅନୁସାରେ ବନ୍ଦ କରାଯାଇଛି এইটো এটা এই কোভিড নাইণ্টিনকু ৰখি এইপৰিষ্পত্তি নেকি কিন্তু এই নিষ্পত্তি নেবা পূৰ্বৰ টিকে চিন্তা কৰিব কথা জগতৰ নাথ আমি সাৰা দেশ তাক মানুহে আৰু সেই প্ৰতীবৰ্ষ বাহিৰ থৈ আছিবা আমাৰ গোটেই পৰম্পৰা অঁ আৰু আমাৰ গোটেই বিশ্বাস অঁ সেই যদি বাহাৰ ন বাৰিব আমাৰ ক্ষতি ঘটি পাৰিবি ভাৰত আৰু ভাবুচি সেই দৈতাপতি যোন ডেলি নীতিকা সবুদিন সেই নীতিকা কৰোঁ তাৰ দ্বাৰা এই ৰথ কাম কৰ পুৰি চহৰক সটডডাউন কৰি কোনো লোক ভিতৰত এণ্ট্ৰি নকৰি দৈতাপতি মান দ্বাৰা এই সৰুখুৰু কাজ কলে ভাল হোৱে আৰু নৱেদন কৰু প্ৰশাসনক আপোনালোকৰ কম মত ৰ ଆମେ ଓଡ଼ିଶାବାସୀ ସମସ୍ତେ ଆଶା କରିବୁ ଯାତ୍ରା ହେବା ପାଇଁ କାରଣ ସମସ୍ତେ ଜଗନ୍ନାଥ ପ୍ରେମୀ ଚାହିଁବେ କେମିତି ଭଗବାନ ଆସନ୍ତୁ ବଡ଼ଦାଣ୍ଡକୁ ତାକୁ ଟିଭି ମାଧ୍ୟମରେ ହେଲେ ବି ଆମେ ଦର୍ଶନ କରୁ ଆଉ ଏହା ସମସ୍ତେ ଚାହିଁବେ ଆଉ ଜଗନ୍ନାଥ ଥରେ ବର୍ଷକୁ ବାହାରିବେ ସମସ୍ତଙ୍କ ମଙ୍ଗଳ ପାଇଁ ପୃଥିବୀ ମଙ୍ଗଳ ପାଇଁ କେବଳ ଦେଶ ନାହିଁ ସାରା ପୃଥିବୀ ମଙ୍ଗଳ ପାଇଁ ସେଥିପାଇଁ ଆମେ ଚାହୁଁଛୁ ଆପଣ ମିଡ଼ିଆ ମାଧ୍ୟମରେ ଯେ ପ୍ରଶାସନ কোৰ্ট পৰ্যন্ত চে ইয়ে আৱাস যাওঁ সুপ্ৰিমকোৰ্ট আওৰ বিচাৰ কৰোঁ তাৰ পুনৰাবৃত্তি জজমেণ্ট দেইক আমাক ৰথ ঠাকুৰ টানিবা অনুষ্ঠান তা না যে গোটেই প্ৰস্তাৱ ৰহপাৰে কি এটা পুৰী চহৰক চট ডাউন কৰি দিয়া যাওঁ দৈতাপতি আৰু সেৱত মানৰ দ্বাৰা ৰথ টনা হও

বৰ্ষক থৰে বিজে হুঁ আউ বিধি নিশ্চিন্ত ৰচিত আমি ওড়িয়া সাৰা ভাৰতবৰ্ষে মা প্ৰভুৰ বৰদাণ্ডৰ বিজে নিহি আৱশ্যকতা অঁ তে এতিকি অনুৰোধ কৰি চৰকাৰ আপোনাৰ মাধ্যমেৰে যে ইয়াৰ পুনৰা পুনৰাবৃত্তি হও আৰু ৰথযাত্ৰা নিশ্চিন্ত হওঁ নাই কেতিয়া হ'ব ৰথযাত্ৰা যেমকৰ্ট অলৰেডি মনা কৰিছিলে তুণু গোটেই বোলো বুলি কোৱা যায় পাৰে যে সেইকাৰণে দৈতাপতি মানে ৰৈছিল যে ৰৈছিল বা পুলিচ ভাই মানে ৰথ টাণিবে ৰথটা প্ৰক্ৰিয়া হ'ব আৰু ৰথযাত্ৰা সম্পন্ন হৈ পাৰে কিন্তু ভক্ত বিচ্ছুত হ'ব তোমাৰ এই ক্ৰমেৰে ভক্ত ঘৰে বসি কিভাৱ দেখিব তাৰ যি চিধা প্ৰসাৰণ কাৰ্যক্ৰম বিভিন্ন সময়ত হু তাৰ হোৱা আৱশ্যকতা ৰ পুৰী বড়াণ্ড কোনো সম্পূৰ্ণ চটডাউন কৰি দৈতা পি বা আমৰ সেৱত মাধ্যমৰে ৰথযাত্ৰা হবা উচিত আধা প্ৰসাৰণ হলে ভক্ত জনাৰণ সময় সেই ঘৰে বসিকি দেখি পাৰিব নিশ্চিত পক্ষে এ মানে লে অনুগুড় কিছু বুদ্ধিজীবী জগন্নাথ প্রেমী যে সহ আমি সিধাস আলোচনা করুলে কাকি না সাম্প্রতিক পরিস্থিতিতে সুপ্রিম সুপ্রিমকোর্টকর এক অর্ডার আসি পৌঁছি যে কৌশো স্থানের রথযাত্রা হয়েপার না তবে এনেই অনেক প্রকার গতকাল ঠার মানসমন্থন এবং এই ক্রমে দুই দুইটি পিটিশন সুপ্রিমকোর্ট নিকটে দায়ের হয়েসারি আশা করা সোমবার দিন এর শুনা হয়েপরে তবে এভাবে এক পরিস্থিতি এক বিকল্পর আবশ্যকতা রয়েছে যা আমি আলোচনা করলে সমস্ত গোটেই মত আছোঁ যে সেই ৰোঁ সেৱত মানে হুঁন্তু বা ছতিছা নিযুগৰ লোক মানে হুঁন্তু যি মানে দৈতাপতি মানে হুমন্তু যি মানে প্ৰত্যেক দিন জগন্নাথৰ নীতিকা সৈতে সম্পূৰ্ণ ৰৈছিল সেই এই ৰথযাত্ৰা সম্পন্ন কৰিবে আশাবাদী ৰূপ কামেৰাপৰ্চন মনোজ সৈতে তপন দাস দ্বি অৰ্গষ্ট ডটিন্